নমস্কাৰ বন্ধু বান্ধৱীসকল, নিখিতাছ কিচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। আজি আপোনালোকলৈ লৈ আহিছো বাদামৰ লাৰু। এই বাদামৰ লাৰু অতিকৈ সহজতে বনাব পাৰি আৰু ইয়াৰ বাবে আমাক মাত্ৰ দুবিধ সামগ্ৰীৰহে প্ৰয়োজন হয়। গতিকে দেৰি নকৰি বলক বনাবলৈ আৰম্ভ কৰোঁ বাদামৰ লাৰু। বাদামৰ লাৰু বনাবলৈ আমাক লাগিব এই দুবিধ সামগ্ৰী। ইয়াতে মই লৈছোঁ 1 কাপ বাদাম আৰু 1 কাপ গুড়। বন্ধু বান্ধৱীসকল, বাদামখিনি প্ৰথমে 1 মিনিটৰ বাবে একেবাৰে লো ফ্লেমত ভাজি ল'ব লাগে, তেতিয়া এই লাৰু খাবলৈ খুব বেছি ভাল হয়। কিন্তু মই যিহেতু বাদামখিনি আগতীয়াকৈ ভজা আছিলে, গতিকে মই আৰু নাভাজো। এতিয়া কাঁহী এখন লৈছোঁ আৰু ইয়াতে বাদামখিনি দি দিছোঁ। আৰু এতিয়া এনেকৈ বাদামৰ পৰা বাকলি আঁতৰাই ল'ম। এয়া মই বাদামখিনিৰ পৰা বাকলি আঁতৰাই ল'লোঁ। এতিয়া বলক নেক্সট ষ্টেপলৈ যাওঁ। এয়া মই গেছৰ ফ্লেম অন কৰি কেৰাহী এটা বহাই দিছোঁ আৰু ইয়াতে এতিয়া দিছোঁ 2 চামুচৰ জোখত পানী আৰু লগতে গুড় কাপো দি দিছোঁ। এতিয়া গুড়খিনি সম্পূৰ্ণ পিঘলি নোযোৱালে আমি ভালদৰে লৰাই থাকিব লাগিব। এয়া চাওক বন্ধু বান্ধৱীসকল, অলপ সময়ৰ পিছত গুড়খিনি ধুনীয়াকৈ পিঘলি গৈছে। এতিয়া আৰু অলপ সময় লৰাই থাকিম যাতে এইখিনি অলপ ডাঠ হ'বলৈ ধৰে। অলপ সময় লৰাই থকাৰ পাছত এয়া চাওক গুড়খিনি অলপ ডাঠ হৈ পৰিছে। লাৰু বনাবলৈ গুড়খিনি ৰেডি হৈছে নে নাই চাবলৈ আপোনালোকে এনেকৈ কাপ এটাত পানী অলপ লৈ ল'ব আৰু ইয়াতে অলপমান গুড় এনেকৈ পেলাই দিব। যদি গুড়খিনি গৈ কাপটোৰ একেবাৰে তলিত লাগিছেগৈ, তেতিয়া গম পাব আমাৰ লাৰু বনাবলৈ গুড়খিনি পাৰফেক্ট হৈ গৈছে। এয়া চাওক গুড়খিনি একেবাৰে তলত পৰিছেগৈ। এইখিনি হৈ যাব। এতিয়া লগে লগে বাকলি গুচাই থোৱা বাদামখিনি ইয়াতে দি দিছোঁ আৰু লগে লগে লৰাই দিছোঁ। বাদামখিনি গুড়ৰ লগত ভালদৰে মিহলাই দিলোঁ। এতিয়া গেছৰ ফ্লেম অফ কৰি দিছোঁ আৰু এখন কাঁহীত এই মিশ্ৰণখিনি নমাই লৈছোঁ। এতিয়া বাদাম আৰু গুড়ৰ মিশ্ৰণখিনি অলপ সময় ঠাণ্ডা হ'বলৈ ৰাখি দিম আৰু তাৰ পাছত আমি এইখিনিৰ পৰা লাৰু বনাবলৈ আৰম্ভ কৰিম। অলপ সময় ঠাণ্ডা হোৱাৰ পাছত মই এইখিনি লৈ লৈছোঁ। এতিয়া বাদাম আৰু গুড়ৰ মিশ্ৰণ অলপ লৈ এয়া লাৰু বনাবলৈ আৰম্ভ কৰিছোঁ। লাৰুখিনি আমি পটাপট বনাই ল'ব লাগিব, যিহেতু গুড় আৰু এই বাদামৰ মিশ্ৰণখিনি ঠাণ্ডা হোৱাৰ লগে লগে গোট মাৰিবলৈ ধৰিব আৰু লাৰু বনাবলৈ অসুবিধা হ'ব। এয়া মই আটাইবোৰ লাৰু বনাই ল'লোঁ। আপোনালোকে যদি আগতে এই বাদামৰ লাৰু বনাই খোৱা নাই, তেতিয়াহ'লে এবাৰ ট্ৰাই কৰিব। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ। ধন্যবাদ।